মৰমৰ ছাত্ৰ ছাত্ৰীসকল, পোনপ্ৰথমে মোৰ ইউটিউব চেনেলটোলৈ তোমালোক সকলোকে স্বাগতম জনাইছোঁ। আজি মই তোমালোক লৈ আহিছোঁ চতুৰ্থ শ্ৰেণীৰ আপোন পাঠৰ লেচন নম্বৰ 7, মহন আৰু কলিয়া। ইয়াৰে প্ৰশ্ন উত্তৰকেইটা আৰু ইয়াৰ পৰা তোমালোকৰ পাঠভিত্তিক ক্ৰিয়াকলাপ আৰম্ভ হৈছে। আৰু ইয়াত প্ৰথমতে কেইটামান শব্দ দিয়া আছে আৰু তাৰ অৰ্থকেইটা দিয়া আছে, এইকেইটা তোমালোকে কিতাপতে পাবা। আৰু এই কথা মই প্ৰথমে আলোচনা কৰিম, তাৰপিছতে যিকেইটা ইয়াত প্ৰশ্ন আছে আৰু ইয়াৰ পিছতে মই প্ৰশ্নৰ উত্তৰকেইটা আলোচনা কৰিম। তোমালোকে ভিডিঅ'খনৰ লগতে থাকিবা আৰু যদি কিবা ঠাইত কিবা বস্তু বুজি পোৱাত তোমালোকৰ অসুবিধা হয় তোমালোকে মোক কমেণ্টত জনাবা। যিয়ে নহওক, আহাচোন আমি দেৰি নকৰি আজিৰ ভিডিঅ'খন আৰম্ভ কৰোঁ। ইয়াত আমাৰ আপোন পাঠৰ লেচন নম্বৰ 7, মহন আৰু কলিয়া। আৰু ইয়াৰ প্ৰথমটো আছে আমাৰ অৰ্থৰ সৈতে চিনাকি হওঁ আহা, অৰ্থাৎ ইয়াত কেইটামান শব্দ দিয়া আছে লগতে তাৰ অৰ্থকেইটা দিয়া আছে, সেইকেইটা প্ৰথমে আমি পঢ়ি ল'ম। ইয়াত প্ৰথমটো আছে তন্দ্ৰা আৰু ইয়াৰ অৰ্থ হৈছে চিলমিলীয়া টোপনি। নেক্সটটো হৈছে খৱ, এইটো হৈছে আমাৰ মনৰ শান্তি। তাৰপিছৰটো হৈছে আমাৰ লেঙেৰিয়াই লেঙেৰিয়াই, অৰ্থাৎ খৰাই খৰাই। নেক্সটটো আছে আমাৰ নিষ্ঠুৰ, অৰ্থাৎ নিৰ্দয়। তাৰপিছৰটো আছে আমাৰ অত্যাচাৰ, অৰ্থাৎ অন্যায় আচৰণ বা উৎপীড়ন। ইয়াত এইটো আমাৰ ভুল আছে স্পেলিঙত, টাইপিঙত ভুল হৈছে আমাৰ, এইটো আমাৰ হ'ব উৎপীড়ন, ইয়াত এটা খণ্ডত্ব হ'ব। তাৰপিছত আছে পহৰা দি, অৰ্থাৎ চকা দৃষ্টিৰে চাই থকা। নেক্সটটো আছে আমাৰ ঢাপ, অৰ্থাৎ বাৰীৰ চাৰিওফালে মাটিৰে কৰা গড়। ইয়াৰ পিছতে আছে আমাৰ পঢ়া আৰু বুজা। ইয়াত আমাৰ দুটা শব্দৰ অৰ্থাৎ আমাৰ উচ্চাৰণটো ইয়াত কৰোঁতে আমাক কেনেকৈ কৰিব লাগিব সেইটোৰে এটা ইয়াত তোমালোকক বুজিবলৈ দিছে। অৰ্থাৎ ছয় কয় আমাৰ, এইটো আমাৰ হ'ব তেন্তে ছয় কয়, অৰ্থাৎ এইটো আমাক কেনেকৈ উচ্চাৰণ কৰিব লাগিব সেইটোৱে তোমালোকক ইয়াত বুজিবলৈ দিছে, এইটো তোমালোকে চাই ল'বা। ইয়াত তয় বয় হ'ব, ইয়াত বটো উঠা নাই, তোমালোকে এইটো চাই ল'বা। আৰু ইয়াৰ নেক্সট আছে পঢ়া আৰু লিখা, অৰ্থাৎ ইয়াত কেইটামান শব্দ দিয়া আছে স্কুল, ৰাস্তা, তন্দ্ৰা আৰু উপলব্ধি, এইকেইটা তোমালোকে পঢ়িবা, তাৰপিছতে তোমালোকে এইবোৰ লিখি যাবা। আৰু আমাৰ নেক্সটটো আছে যে প্ৰথমে কোৱা তাৰপিছত লিখা। আৰু আমাৰ প্ৰথম প্ৰশ্নটো আছে যে নোৱাৰোণৰ কিয় নিজৰ ঘৰখনলৈ মনত পৰিছিল, তোমালোকে উত্তৰত লিখিবা যে মাহীয়েকৰ পুতেক ভাস্কৰে কুকুৰটোক মৰা দেখি নোৱাৰোণৰ ঘৰত থকা কুকুৰটোলৈ আৰু নিজৰ ঘৰখনলৈ মনত পৰিছিল। যেতিয়া তেওঁৰ মাহীয়েকৰ পুতেক ভাস্কৰে তাৰ ঘৰত থকা কুকুৰ পোৱালিটোক মাৰিছিল বেয়াকৈ, তাৰপিছতে নোৱাৰোণৰ মনটো বৰ বেয়া হৈ পৰিছিল। তাৰপিছত তেওঁ কি কৰিছিল, তেওঁৰ যিটো ঘৰত তেওঁৰ কুকুৰ আছিল, কুকুৰ পোৱালিটো আছিল, সেই কুকুৰ পোৱালিটোলৈ নোৱাৰোণৰ বৰ মনত পৰিছিল, লগতে নিজৰ ঘৰখনলৈও মনত পৰিছিল। খত আছে যে ঘৰখনৰ লগতে আৰু কাৰ কথা নোৱাৰোণৰ মনলৈ আহিছিল, যে তেওঁ যেতিয়া বেয়া পালে, বেয়া পোৱাৰ পিছতে তাৰ ঘৰখনৰ কথা মনত পৰিছিল, লগতে আৰু কাৰ কথা মনত পৰিছিল, সেইটোৱে কৈছে ইয়াত। তোমালোকে উত্তৰত লিখিবা যে ঘৰখনৰ লগতে বিশেষকৈ মহন নামৰ তাৰ মৰমৰ কুকুৰটোৰ কথা নোৱাৰোণৰ মনলৈ আহিছিল, বা ইয়াত কি কৈছে যে ঘৰখনৰ লগতে বিশেষ কৰি কি তেওঁৰ মহন নামৰ যিটো মৰমৰ কুকুৰ পোৱালি আছিল
সেই কুকুর পোয়ালিটার কথা নোয়ারুণর মনলৈ আহি আছিল। ইয়াত গড়ম্বর দিয়া আছে যে নোয়ারুণৰ ইয়াত মাজে মাজে স্পেলিংত ভুল হৈ আছে, অর্থাৎ ইয়াত নোয়ারুণৰ হৈ আছে, এইটো আমাৰ হ'ব নোয়ারুণৰ, যে নোয়ারুণৰ হৈতে মোহনে কি কি কৰিছিল। ইয়াত তোমালোকে উত্তৰ লিখিবা যে নোয়ারুণৰ হৈতে মোহনে খেলি ধূলি ভাল পাইছিল, যে তেওঁ কি কৰি ভাল পাইছিল, নোয়ারুণৰ লগত তেওঁ খেলি ধূলি ভাল পাইছিল। আৰু মোহনে নোয়ারুণ যেতিয়া গা ধুবলৈ যায়, অর্থাৎ মোহন কোনটো, তেওঁৰ কুকুৰ পোৱালিটোৰ নাম আছিল কি মোহন, আৰু নোয়ারুণে যেতিয়া গা ধুবলৈ গৈছিল তেতিয়া পাৰৰ পৰা নোয়ারুণে বিভিন্ন ধৰণে পানীত জঁপিয়াই সাঁতুৰি থাকিছিল, তেতিয়া তেওঁ কি কৰিছিল, বিভিন্ন ধৰণে তেওঁ কি কৰিছিল, পানীত জঁপিয়াই সাঁতুৰি থাকিছিল। তাৰপিছত আছে নোয়ারুণে পঢ়ি থকা সময়ত পঢ়া টেবুলৰ তলতে মোহন শুই থাকে, অর্থাৎ নোয়ারুণে যেতিয়া পঢ়ি আছিল তার পড়ার টেবুলখনের তলতে মোহনে কি করে আছিল, শুই আছিল। স্কুললৈ যাওঁতে নোয়ারুণক স্কুলত থৈ আহে গৈ আৰু নোয়ারুণ ঘৰলৈ ঘূৰি আহোঁতে দূৰৰ পৰাই আগবঢ়াই আনি মৰম আনন্দত নেজডাল জোকাৰি জোকাৰি নোয়ারুণৰ গালৈ জঁপিয়াইছিল। কি কৰিছিল, যেতিয়া নোয়ারুণে স্কুললৈ গৈছিল তাক মোহনে কি কৰিছিল, তাক স্কুলত থৈ আহিছিল, অর্থাৎ লগে লগে তেওঁ গৈছিল, আৰু যেতিয়া ঘূৰি আহিছিল স্কুলৰ পৰা তেতিয়া দূৰৰ পৰা তেওঁ কি কৰিছিল, তাক আগবঢ়াই লৈ আনিছিল, আৰু যেতিয়া তেওঁ আহিছিল তেওঁ খুব আনন্দ পাইছিল, আৰু আনন্দত কি কৰিছিল, তাৰ নেজডাল জোকাৰি জোকাৰি কি কৰিছিল, তাৰ গাত জঁপিয়াইছিল। ইয়াত 6 নম্বৰত আছে যে মোহনে নোয়ারুণক স্কুলত থবলৈ যাওঁতে ৰাস্তাই ৰাস্তাই কিয় প্ৰস্ৰাৱ কৰিছিল, অৰ্থাৎ যেতিয়া তেওঁ মোহনৰ, যেতিয়া মোহনে নোয়ারুণৰ লগত স্কুললৈ গৈছিল বা তাক থবলৈ গৈছিল তেতিয়া তেওঁ কি কৰিছিল, বাটে বাটে কি কৰিছিল, তাক প্ৰস্ৰাৱ কৰি কৰি গৈ আছিল, এইটোৰ কাৰণ কি, সেইটোৱে প্ৰশ্ন আমাক সুধিছে। এই উত্তৰত তোমালোকে লিখিবা যে মোহনে নোয়ারুণক স্কুললৈ থবলৈ যাওঁতে ৰাস্তা ৰাস্তাই প্ৰস্ৰাৱ কৰি গৈছিল যাতে সি উভতি আহোঁতে ৰাস্তা নেহেৰুৱাই, তেওঁ কি কৰিছিল, প্ৰস্ৰাৱ কৰি সেইকাৰণে গৈছিল যাতে তেওঁ শুঙি শুঙি সেইটো তেওঁ কি কৰি তাৰ ঘৰলৈ আহিব পাৰে, তাৰ কাৰণে তেওঁ কি কৰিছিল, তেওঁ ৰাস্তাই ৰাস্তাই প্ৰস্ৰাৱ কৰি গৈছিল, যে উভতি আহোঁতে নিজৰ প্ৰস্ৰাৱ শুঙি শুঙি সি ঘৰ ওলাই আহি। আমাৰ নেক্সটটো আছে যে নোয়ারুণে ভাস্করৰ হতে কিয় নেখেলে বুলি কৈছিল, যে নোয়ারুণে ভাস্করৰ লগত কিয় নেখেলে বুলি কৈছিল। তোমালোকে উত্তৰত লিখিবা যে ভাস্করে পোহনীয়া কুকুর, অর্থাৎ কলিয়ার কথা কৈছে, তার ভাস্করৰ পোহনীয়া যেটো কুকুর আছিল তার নাম কি আছিল, কলিয়া, তার কথাই কৈছে ইয়াত, যে ভাস্করে পোহনীয়া কুকুরটক বৰকৈ পিটা দেখি নোয়ারুণে বেয়া পাই ভাস্করের লগত আর কেতিয়াও নেখেলে বুলি কৈছিল। যেতিয়া ভাস্করে তার পোহনীয়া কুকুরটক বরকরি পিটিছিল সেইটো দেখি নোয়ারুণক বৰ বেয়া লাগিছিল, আৰু তেতিয়া তেওঁ ভাবিছিল যে তেওঁ আৰু ভাস্করের লগত কেতিয়াও নেখেলে। এতিয়া প্রথম যত আছে যে কলিয়াই ভাস্করহঁতৰ ঘৰত কি কি উপকাৰ কৰিছিল, যে কলিয়া কাইয়ে কোনে আছিল, কলিয়া আছিল ভাস্করহঁতৰ ঘৰৰ কুকুর পোয়ালিটো, যে তেওঁ কি কি উপকার করেছিল সেইটো প্রশ্ন করেছে। উত্তরত লিখিবা যে কলিয়াই ভাস্করহঁতৰ ঘৰখনৰ বহুতো উপকার করেছিল, যে রাতি রাতি ভাস্করহঁতৰ ঘৰত কলিয়াই পহৰা দি থাকে বাবেই রাতি চোর সোমাবলৈ সাহস নকৰে, যে রাতি রাতি ভাস্করে কি করেছিল, ভাস্করহঁতৰ ঘৰত কি করেছিল, কলিয়াই পহৰা দি থাকিছিল যাতে চোর সোমাব নোৱাৰে, আৰু তেওঁ পহৰা দি থকাৰ কাৰণে চোৰ সোমাব পৰা সাহস কৰা নাছিল। তাৰোপৰি ফুলনিৰ ফুল, বাৰীত শাক পাচলি, এইবোৰ খাবলৈ অহা গৰু ছাগলী কলিয়াই খেদি নি দূৰত থৈ আহেগৈ, আৰু ভাস্করহঁতৰ ঘৰত যে ফুলনি বাগিচাখন আছিল আৰু বাৰীত শাক পাচলি আছিল, এইবোৰ যেতিয়া গৰু ছাগলীয়ে খাবলৈ আহিছিল তেতিয়া তেওঁ কি কৰিছিল,
তো খেদি দূরত হয়ে আসছিল। ভাস্কর করবালয় গল কলিয়াই হে আগবাড়াই থই আসছিল। আর ভাস্কর যেতিয়া করবালয় যাব লগা হয়েছিল তেতিয়া তা কি করছিল, কলিয়াই আগবাড়াই থই আসছিল। দ্বিতীয় সত আছে, নোয়ারুণৰ কথাত ভাস্করে কি উপলব্ধি করিলে। উত্তর লিখিবা, নোয়ারুণৰ কথাত ভাস্করে সিহতর ঘরখনত কলিয়ার গুরুত্ব ভালদরে উপলব্ধি করিলে। যে নোয়ারুণে যেতিয়া তাক কৈছিল যে তাক কুকুরটক পিটার কারণে তাক বড় বেয়া লাগিছে, আর তার কৃষকের কথা উপকারের কথা যেতিয়া তাক কৈছিল তার আগত কৈছিল, তেতিয়া তেও উপলব্ধি করিব পারিছিল যে কলিয়ার গুরুত্বটো কি, সেইটো উপলব্ধি করিব তেও পারিছিল। ইয়াত দুই নম্বর দিয়ে আছে যে তোমার ঘরত থকা পোহনীয়া জীব জন্তুক লৈ কাহিনী লিখিবলৈ যত্ন করা। তোমালোকৰ ঘরত, সকলোৰে ঘরত কিবা নহয় কিবা এটা পোহালি জন্তু আছে। কোনোবার ঘরত গরু আছে, কোনোবার ঘরত কুকুর আছে, কোনোবার ঘরত মেকুরী আছে, ছাগলী আছে, এনেকুৱা তোমালোকৰ যার যার ঘরত যেটো পোহনীয়া কুকুর আছে, সরি পোহনীয়া জন্তু আছে, তার উপরতে এখন তোমালোকে কাহিনী লিখিবলৈ যত্ন করিবা। আর যদি নোৱাৰা তোমালোকে মোক কমেন্টত জনাবা, মই কাহিনী এখন মোৰ ফালৰ পৰা লিখি দিম। কিন্তু তোমালোকে প্রথমে ঘরত নিজে নিজে চেষ্টা করে যাবা। ইয়াত তিনি নম্বর আছে যে কোনে কৈছিল, কাক কৈছিল আৰু কিয় কৈছিল। ইয়াত তোমালোকক তিনিটা বাক্য দিয়া আছে, ক খ গ, আর বাক্য এটা হয়ে বাক্য দিয়া আছে, আর বাক্যবর কোনে কৈছিল আর কাক কৈছিল আর কিয় কবলগা হয়েছিল সেইটে তোমালোকক প্রশ্ন করেছে। ইয়াত কত আছে যে নাই নেখেলো, খেলিবলৈ মোর মন যোৱা নাই। এটু উত্তর লিখিবা যে নাই নেখেলো, খেলিবলৈ মোর মন যোৱা নাই। কথাখার ইয়াত হব নোৱাৰুণে, ইয়াত ক উঠিছে মিষ্টেকত, নোৱাৰুণে ভাস্করক কৈছিল যে কথাখার কোনে কৈছিল, নোৱাৰুণে ভাস্করক কৈছিল। যেতিয়া ভাস্করে নোৱাৰুণক বল খেলিবলৈ লগ ধরেছিল তেতিয়া তেওঁ কি কৈছিল, কথাখার কৈছিল যে নাই নেখেলো, খেলিবলৈ মোর মন যোৱা নাই। খদ আছে, তুমি যে কি লড়া, এটা কুকুরক মরার কারণে তুমি মোক নমতা হয়েছা, সি তো আর মানুষ নহয়। যে কি কৈছে, তুমি যে কি লড়া, এটা কুকুরক মারিছো সেই কারণে তুমি মোর লগত কথা নপতা হয়েছা, সি তো আর মানুষ নহয়, এইটাই কৈছে। ইয়াত তোমালোকে উত্তর লিখিবা যে তুমি যে কি লড়া, এটা কুকুরক মরার কারণে তুমি মোক নমতা হয়েছা, সি তো আর মানুষ নহয়। কথাখার ভাস্করে নোৱাৰুণক কৈছিল, ইয়াত পেটকাটৰ দুৰুকার হব। এনেকুৱা কেইটামান ঠাইতে ভুল হৈ আছে, তোমালোকে নোট বহীত লিখত আহিব, শুদ্ধ কৰি ল'বা। কথাষাৰ ভাস্করে নোৱাৰুণক কৈছিল, যেতিয়া ভাস্করে নোৱাৰুণক খেলিবলৈ, এইটো হব নোৱাৰুণক খেলিবলৈ নযোৱাৰ কাৰণ সুধিছিল, তেতিয়া নোৱাৰুণে ভাস্করক পোহনীয়া কুকুর পলিয়াক মৰাৰ বাবে বেয়া পোৱা বুলি কোৱাত ভাস্করে নোৱাৰুণক উক্ত কথাষাৰ কৈছিল। তেওঁ যেতিয়া তেনেকৈ কৈছিল তেতিয়া কি কৈছিল, তেতিয়া নোৱাৰুণে কৈছিল যে তুমি যেতিয়া ভাস্করৰ নামৰ পোহনীয়া কুকুৰটোক বৰকৈ মাৰিছা, তাত মই বেয়া পাইছোঁ আৰু সেইকাৰণে মোৰ তোমালোকৰ লগত মই তেনেকৈ কৈছোঁ, বা তেতিয়া নোৱাৰুণে ভাস্করক পোহনীয়া কুকুৰ পলিয়াক মৰাৰ বাবে বেয়া পাইছে বুলি কোৱাত ভাস্করে নোৱাৰুণক কি কৰিছিল, এই কথাটো কৈছিল যে তুমি যে কি লৰা, এটা কুকুৰক মৰাৰ কাৰণে তুমি মোক নমতা হৈছা, সেইটো আৰু মানুহ নহয়। ইয়াত গোৱাত আছে যে হ'ব দিয়া, মই আৰু তোমাক বেয়া পাই নাথাকো। যে ইয়াত কি কৈছে, হ'ব দিয়া, মই আৰু তোমাক বেয়া পাই নাথাকো। যে কথাষাৰ নোৱাৰুণে ভাস্করক কৈছিল, কথাষাৰ কোনে কৈছিল, নোৱাৰুণে ভাস্করক কৈছিল যে মই আৰু তোমাক বেয়া পাই নাথাকো। যে যেতিয়া ভাস্করে নোৱাৰুণৰ কথাত লাজ পাই আৰু কেতিয়াও কলিয়াক মারপিট নকৰো বুলি কৈছিল, তেতিয়াই ভাস্করৰ কথাত সন্তুষ্ট হৈ নোৱাৰুণে এনেদৰে কৈছিল। যেতিয়া তাৰ কুকুৰৰ গুৰুত্বৰ কথা ভাস্করক বুজাইছিল, তেতিয়া ভাস্করে লাজ পাইছিল আৰু লাজ পাই তেওঁ কৈছিল যে মই আৰু কলিয়াক কেতিয়াও মারপিট নকৰো।
আৰু সেই কথাটাৰ সেই কথাটোৰ ওপৰত সন্তুষ্ট হৈ নোৱাৰোনে এনেদৰে ভাস্কৰৰ কথাত সন্তুষ্ট হৈ নোৱাৰোনে এনেদৰে কৈছিল। ইয়াত আমাৰ চাৰিত আছে বাক্য ৰচনা কৰা, আৰু প্ৰথমটো আছে আমাৰ খুৱাই বোৱাই। ইয়াত তোমালোকে লিখিবা যে নোৱাৰোনে তাৰ মহনক খুৱাই বোৱাই ডাঙৰ দীঘল কৰিছিল। কি লিখিবা তোমালোকে, এইটো বেলেগেও লিখিব পাৰা, মই এইটো দিছোঁ আৰু তোমালোকে এইটোও লিখি লিখিব পাৰা যে নোৱাৰোনে তাৰ মহনক খুৱাই বোৱাই কি কৰিছিল, ডাঙৰ দীঘল কৰিছিল। লেঙেৰিয়াই লেঙেৰিয়াই, এইটো লিখিবা যে ভাস্কৰে কলিয়াক মৰাত লেঙেৰিয়াই লেঙেৰিয়াই ঘূৰি ফুৰিছিল। আৰু ইয়াত পাঁচ নম্বৰ দিয়া আছে বুজা আৰু লিখা। ইয়াত কিতাপত এটা দিয়াই আছে যে শাক আৰু পাচলি এইটো একেলগে কৰিলে আমাৰ কি হয়, শাক পাচলি। তেনেকুৱাকৈ গৰু আৰু ছাগলী আমাৰ হ'ব গৰু ছাগলী, কুকুৰ আৰু মেকুৰীটো হ'ব আমাৰ কুকুৰ মেকুৰী, দিন আৰু ৰাতিটো হ'ব আমাৰ দিন ৰাতি, আৰু ৰাম আৰু লক্ষ্মণটো হ'ব আমাৰ ৰাম লক্ষ্মণ। ইয়াত ছয় নম্বৰত দিয়া আছে বাকচত থকা শব্দৰে খালী ঠাই পূৰোৱা। ইয়াত তোমালোকে এটা বাকচ দেখিবলৈ পাইছা আৰু বাকচত কেইটামান শব্দ দিয়া আছে, আৰু সেই শব্দকেইটা প্ৰয়োগ কৰি তোমালোকক খালী ঠাইখিনি পূৰ কৰিব লাগিব। অৰ্থাৎ প্ৰথমটো আছে কুকুৰে, ইয়াত হ'ব ভোকে, কুকুৰে কি হ'ব আমাৰ ভোকে, গৰুৱে হেম্বেলিয়াই, সিংহই গজৰে, শিয়ালে হোৱা দিয়ে, ছাগলীয়ে বেবায়, মেকুৰীয়ে মেও মেও কৰে, সাপে ফচফচায়, মহে কুনকুনাই, বান্দৰে খেক খেকায়। আৰু আমাৰ আজিৰ শেষৰ প্ৰশ্নটো হৈছে, আৰু ইয়াৰ পিছতে এইটো আলোচনাৰ পিছতে ভিডিঅ'খন আমি শেষ কৰিম, আৰু তোমালোকে এইটো ভিডিঅ'খন সম্পূৰ্ণ চোৱাৰ পিছত তোমালোকে নোট কৰি ৰাখিবা, আৰু যদি বুজি পোৱাত কিবা অসুবিধা পোৱা তোমালোকে মোক কমেণ্টত জনাবা, আৰু তোমালোকক ভিডিঅ'খন চাই ভাল লাগিল নে বেয়া লাগিল সেইটোও মোক কমেণ্টত জনাবা, আৰু যদি ভাল লাগিছে এটা লাইক কৰি দিবা, আৰু বন্ধু বান্ধৱীলৈও পাৰিলে শেয়াৰ কৰি দিবা। আৰু তোমালোকে যদি মোৰ চেনেলটোত নতুন আহিছা চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিবা, যাতে মই যেতিয়াই নতুন ভিডিঅ'বোৰ আপলোড কৰোঁ সেইবোৰৰ নটিফিকেশ্যন তোমালোকে সময়মতে পাই যাবা। যিয়ে নহওক, এতিয়া আমি শেষৰ প্ৰশ্নটো আলোচনা কৰিম। ইয়াত আছে শুনা আৰু লিখা, তোমালোকক এইটো শুনিবলৈ গৈছে তাৰপিছত লিখিবলৈ গৈছে, অৰ্থাৎ শ্ৰুতলিপিৰ কথা কৈছে। এইটো তোমালোকক চিলনি শিক্ষকে কৈ যাব, তোমালোকে এইটো লিখি যাবা। ইয়াত আছে যে ভাস্কৰৰ কথাত নোৱাৰোনে উত্তৰ দিলে, তুমি মোৰ একো অন্যায় কৰা নাই, কিন্তু ৰাতিপুৱা যে তুমি তোমালোকৰ কলিয়াক ইমান পিটিলা কিয় বাৰু, তোমাৰ অলপো বেয়া নালাগিল নে? সি এতিয়াও লেঙেৰিয়াই লেঙেৰিয়াই খোজ কাঢ়ি আছে, ইমান নিষ্ঠুৰ তুমি, সেইকাৰণেই মই তোমাক বেয়া পাইছোঁ। তোমালোকক তোমালোকৰ শিক্ষকে তোমালোকক এইবোৰ কৈ যাব, আৰু তোমালোকে নোট খাতাত বা বহীত তোমালোকে এইবোৰ লিখি যাবা। আৰু এনেকুৱা ভিডিঅ' পাই থাকিবৰ কাৰণে তোমালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিবা, আৰু বেল আইকনত ক্লিক কৰি অল নটিফিকেশ্যন ছিলেক্ট কৰি ৰাখিবা, যাতে মই যেতিয়াই নতুন ভিডিঅ' কিবা এটা আপলোড কৰোঁ সেইবোৰৰ নটিফিকেশ্যন তোমালোকে সময়মতে পাই যোৱা। যিয়ে নহওক, তোমালোকে মোৰ ভিডিঅ'খন শেষলৈকে চোৱাৰ কাৰণে ধন্যবাদ জনাইছোঁ। থেংকছ ফৰ ৱাচিং।